কল সেন্টারৰ বিৰুদ্ধে সক্ৰিয় আৰু হৰব হৈ পৰিছে এতিয়া অসম আৰক্ষী কল সেন্টার উৎখাত কৰা ভুয়া কল সেন্টার এই ভুয়া কল সেন্টারৰ বিৰুদ্ধে আৰক্ষীয়ে উচিত পদক্ষেপ গ্ৰহণ কৰিছে আমি দেখিবলৈ পাইছোঁ কেবাটাও ভুয়া কল সেন্টার ইতিমধ্যে উৎখাত কৰা হৈছে য'ত কেনেধৰণে চাইবাৰ ক্ৰাইম কৰা হৈছিল কিমান অপৰাধী জড়িত হৈ আছিল কিমান সংখ্যক যুৱক যুৱতী তাত নিয়োগ হৈ আছিল কিমান সংখ্যক মাষ্টাৰ মাইণ্ডৰ সৈতে তাত কাম কৰা যুৱক যুৱতীক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সেয়া সকলো অৱগত কিন্তু শেহতীয়া এটা তথ্য আহিছে এটা অতিকৈ চাঞ্চল্যকৰ খবৰ আহি পৰিছে সেয়া হৈছে যে আৰক্ষীয়ে আৰক্ষীক বিচাৰি ফুৰিছে হয় এইবাৰো আৰক্ষীয়ে আৰক্ষীক বিচাৰি ফুৰিছে এইবাৰো একাংশ আৰক্ষীৰ ধৃষ্টতাৰ কথা ক'বলৈ ওলাইছে এই গোটেই কথাখিনিত আমি দেখিবলৈ পাইছিলোঁ যেতিয়া ভুৱা কল চেণ্টাৰ উৎখাত কৰাৰ যি ধৰণে এটা গোপন অভিযান চলিছিল হঠাৎ এটা অভিযান চলিছিল নিশাৰ ভাগত অভিযান চলিছিল নিশা বহু সময়লৈকে অভিযান চলিছিল দিনৰ ভাগত অভিযান চলিছিল গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত থকা ভুৱা কল চেণ্টাৰ উৎখাত কৰা হৈছিল য'ত চাইবাৰ অপৰাধী আছিল চাইবাৰ ক্ৰাইম কৰা অপৰাধীসকল আছিল যোনে কেনেধৰণে হেক কৰে একাউণ্ট হেক কৰে সেই গোটেইখিনি খবৰ জনাইছিল আৰক্ষী আয়ুক্তগৰাকীয়ে সফলতাৰে জনাইছিল এটা মানে সেই সমস্যা দেখিবলৈ পোৱা গৈছিল আৰক্ষী যথেষ্ট সফল হৈছিল গোটেই কথাখিনি গোটেই ভূমিকাক আৰক্ষী দেখিবলৈ পোৱা গৈছিলে যে এক সফল অভিযান প্ৰশংসিত হৈছিল আৰক্ষী তাৰ মাজতে আৰক্ষীৰ ক'ত ফুৰুং আৰু আৰক্ষীৰ ভিতৰৰে এগৰাকী আৰক্ষীয়ে মূল মাষ্টাৰ মাইণ্ড তাজদিকুৰ ৰহমানক পলুৱাই পঠিয়ালে আৰু সেই খবৰ এতিয়া পোহৰলৈ আহিছে আৰু সেই খবৰ পোহৰলৈ আনিছে খুদ আৰক্ষী আয়ুক্তগৰাকীয়ে আৰক্ষী আয়ুক্তগৰাকীয়ে এই খবৰ দিছে ডিজিপিগৰাকীক ডিজিপিগৰাকীক জনাইছে যে আৰক্ষীৰ মাজৰ পৰাই কোনো আৰক্ষীয়ে তাজদিকুৰ ৰহমানক সেই গোপন অভিযানৰ কথা জনাইছিল যাৰ পৰিপ্ৰেক্ষিতত তাজদিকুৰ ৰহমানে পলায়ন কৰিছিল নিজৰ ঘৰৰ পৰা এতিয়ালৈকে মূল মাষ্টাৰ মাইণ্ড তাজদিকুৰ ৰহমান কিন্তু আৰক্ষীৰ জালত নাই পৰা য'ত নেকি বাহিৰৰ যি মূল মাষ্টাৰ মাইণ্ড আছিল বাহিৰৰ যি মাষ্টাৰ মাইণ্ড আছিল চাৰি পাঁচজন এতিয়ালৈকে আৰক্ষীৰ জালত পৰিছে তেওঁলোকক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে তেওঁলোকৰ পৰা কোটি কোটি টকাৰ সম্পত্তি ইতিমধ্যে আছে বুলি জানিব পৰা গৈছে জব্দও কৰা হৈছে বিলাসী জীৱন তেওঁলোকে কটাইছিল তেওঁলোকৰ বিলাসী বাহন থকা বা ইয়াত অট্টালিকা কিনা এনেকুৱা ফ্লেট কিনা বহু কথা এতিয়া পোহৰলৈ আহিছে আমি পুনৰ কৈছোঁ যে এই অভিযানক এক সফল অভিযান বুলি ক'ব পাৰি আৰু এটা স্বস্তিৰ নিশ্বাস ৰাইজৰ মাজত আছিল যে হয় যেনেধৰণে হেক কৰা হৈছিল একাউণ্টৰ পৰা টকা উলিয়াই নিয়া হৈছিল অন্ততঃ তেনেকুৱা অপৰাধীৰ ক্ষেত্ৰত আৰক্ষী যথেষ্ট কঠোৰ হৈছে আৰু আৰক্ষী কঠোৰ হৈ আছে কিন্তু একাংশ আৰক্ষীৰ ধৃষ্টতাৰ কথাহে আমি ক'বলৈ ওলাইছোঁ ইয়াতো কিন্তু আৰক্ষী কঠোৰ হৈছে কঠোৰ ভূমিকা আৰক্ষীয়ে এতিয়া আৰক্ষীয়ে কি কৰিছে ডি জি পি কাৰ্যালয়ৰ পৰা নিৰ্দেশনা আহিছে যে প্ৰত্যেকগৰাকী আৰক্ষীয়ে নিজৰ পৰিয়ালৰ লোকৰ ফোন নাম্বাৰ দিব লাগিব সেয়া পত্নীৰ হওক বা সন্তানৰ হওক কাৰণ কোনো এগৰাকী আৰক্ষী লোকৰ পত্নী বা সন্তানৰ মোবাইলৰ পৰা তাজদিকুৰ ৰহমানক ফোন কৰাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে অৰ্থাৎ আৰক্ষী আয়ুক্তগৰাকীয়ে গতিকে এতিয়া সকলো ফোন নাম্বাৰ চোৱা হ'ব যে কাৰ ফোনৰ নাম্বাৰৰ পৰা পৰিয়ালৰ কাৰ পৰা কোন সদস্যৰ পৰা তাজদিকুৰ ৰহমানক কোনে ফোন কৰিছিল আৰু এই গোপন অভিযানৰ খবৰ দিছিল আৰু এই গোপন অভিযানৰ খবৰৰ ভিত্তিত আমি কৈছোঁ পুনৰ এবাৰ তাজদিকুৰ ৰহমানে পলায়ন কৰিছিল এতিয়াও জালত নাই পৰা তাজদিকুৰ ৰহমান য'ত নেকি তাজদিকুৰ ৰহমান মূল মাষ্টাৰ মাইণ্ড এতিয়া কোন আৰক্ষীৰ সেই ধৃষ্টতা কোন আৰক্ষীয়ে এনেধৰণৰ কাণ্ড কৰিলে তাকেই বৰ্তমান চাই থকা হৈছে তদন্ত কৰি থকা হৈছে পৰিয়ালৰ লোকৰ নাম্বাৰ সংগ্ৰহ কৰা হৈছে তাৰ ওপৰত ভিত্তি কৰি আৰক্ষীয়ে আৰক্ষীক ধৰিব আৰক্ষীয়ে আৰক্ষীক জালত পেলাব ক্ৰাইম ব্ৰাঞ্চে সোধা পোছা কৰি আছে এগৰাকী আৰক্ষী বিষয়াক হয়তো তেওঁ হ'ব পাৰে বা অন্য আৰক্ষীও হ'ব পাৰে আৰক্ষীও সাৰি নাযায় ইতিমধ্যে ইয়াৰ পূৰ্বতেও আমি দেখিছিলোঁ বহুকেইটা ঘটনাৰ ক্ষেত্ৰত আৰক্ষী সাৰি যোৱা নাছিল ঘটনা কৰিছিল ঠিকেই কিন্তু আৰক্ষীয়ে আৰক্ষীক জালত পেলাইছিল আৰু এই ক্ষেত্ৰত আৰক্ষী যথেষ্ট কঠোৰ কোৱাই হৈছে শাস্তি সকলোৰে বাবে সমান এইবাৰ নিশ্চয় সমান হ'ব